নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আলোচনাৰ বিষয়বস্তু হৈছে সৌৰশক্তি আৰু ইয়াৰ প্ৰয়োগ। এই আলোচনাত ভাগ ল'বলৈ আমন্ত্ৰণ কৰি আনিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ ইলেক্ট্ৰনিক্ছ এণ্ড কমিউনিকেশ্যন টেকন'লজি ডিপাৰ্টমেণ্টৰ অধ্যাপিকা ডক্টৰ প্ৰণয়ী দত্ত। বাইদেউ নমস্কাৰ। নমস্কাৰ। অনন্ত শক্তিৰ আধাৰ সূৰ্যই উদয়ৰ পৰা অস্তলৈকে যে নিজৰ ছত্ৰছায়াৰে আৱৰি পৃথিৱীখনক লালন পালন কৰে, সূৰ্যৰ এই শক্তি অৰ্থাৎ সৌৰ শক্তিৰ বিষয়ে জানিবলৈ আমাৰো মন যায়। আহকচোন এই বিষয়ে কিছু কথা বহলাই জানো বাইদেউ। অন্তৰা, তুমি ঠিকেই কৈছা। সূৰ্যই উদয়ৰ পৰা অস্তলৈকে গোটেই দিনটো নিজৰ ছত্ৰছায়াত ৰাখি আমাৰ পৃথিৱীখনক যেন লালন পালন কৰে, আৰু লগতে আমি সন্ধিয়াৰ পাছতো আমি সূৰ্যৰ উপস্থিতি অনুভৱ কৰোঁ। কাৰণ সন্ধিয়া সূৰ্য অস্ত যোৱাৰ পাছত যেতিয়া জোনে ভুমুকি মাৰে, তেতিয়া সেই জোনৰ স্নিগ্ধ পোহৰেও আমাক সূৰ্যৰ উপস্থিতিয়ে পৰোক্ষভাৱে বুজায়। কাৰণ সূৰ্যৰ পোহৰ চন্দ্ৰত প্ৰতিফলিত হৈয়ে আমাৰলৈ আহে। গতিকে আমি ক'ব পাৰোঁ যেন আমাৰ জীৱনৰ প্ৰতিটো মুহূৰ্ততে আমি সূৰ্যৰ উপস্থিতি অনুভৱ কৰি থাকোঁ। হয় বাইদেউ, গতিকে মই পোনপ্ৰথমে আপোনাক সুধিব খুজিছোঁ, শক্তি মানেনো কি? শক্তি মানে বুজাবৰ কাৰণে প্ৰথমতে এটা উদাহৰণ লওঁ আহা। ধৰা টেবুল এখনত বল এটা স্থিৰ হৈ ৰৈ আছে, সেইটো ধৰা ক বল। এতিয়া আমি আন এটা বলেৰে অৰ্থাৎ ধৰা খ বল, আমি ক বলটো জোৰেৰে মাৰি পঠিয়ালোঁ, তেতিয়া কি হ'ব, ক বলটো উফৰি গৈ ধৰা দূৰত পৰিলগৈ। এতিয়া খ বলটো জোৰেৰে আহিছিল, তাৰমানে খ বলটোৰ গতি শক্তি আছে, ক বলটো প্ৰথমতে স্থিৰ হৈ আছে। গতিকে যেতিয়া ক বলটো জোৰেৰে উফৰি মাটিত পৰিলগৈ, তেতিয়া ক বলটোও এটা শক্তি লাভ কৰিলে, অৰ্থাৎ গতি লাভ কৰিলে, আৰু সেইটোৱে হৈছে গতি শক্তি। এতিয়া আন এটা উদাহৰণ লোৱা। ধৰা ওখ পাহাৰ এখনৰ পৰা খুব জোৰেৰে পানী তললৈ বৈ আহিছে, অৰ্থাৎ ধৰা জলপ্ৰপাত। এতিয়া সেই পানীখিনিৰো গতি শক্তি আছে, এতিয়া সেই গতি শক্তিৰ পৰাই আমি আকৌ বিদ্যুৎ শক্তি উৎপাদন কৰিব পাৰোঁ। তাৰমানে আমি বুজিলোঁ এই দুটা সাধাৰণ উদাহৰণৰ পৰা, শক্তি হৈছে পদাৰ্থৰ এটা ধৰ্ম, যাক এটা পদাৰ্থৰ পৰা আন এটা পদাৰ্থলৈ নিব পাৰোঁ বা এটা ৰূপৰ পৰা আন এটা ৰূপলৈ পৰিৱৰ্তন কৰিব পাৰোঁ। এতিয়া সূৰ্যৰ পৰাও সেইদৰে আমালৈ শক্তি আহে, সেই শক্তি হৈছে তাপ আৰু পোহৰ শক্তি। এই তাপ আৰু সূৰ্যৰ পৰা অহা এই তাপ আৰু পোহৰ শক্তিয়ে হৈছে সৌৰ শক্তি। হয় বাইদেউ, মই আপোনাক সুধিব খুজিছোঁ, ধৰক জুইকুৰাৰ কাষত বহিলে আমি তাপ পাওঁ, আৰু ঠিক তেনেকৈ জুইকুৰাৰ ওচৰৰ পৰা দূৰলৈ গুচি গ'লে আমি কম তাপ পাওঁ। ঠিক তেনেধৰণে আমি সূৰ্যৰ পৰাও আমি তাপ পাওঁ। গতিকে গৰম দিনত আমি যেতিয়া বাহিৰত ওলাওঁ আমাক জুয়ে পুৰি নিয়ে, আৰু ঠাণ্ডা দিনত আমাৰ কোমল ৰ'দহে পাওঁ। গতিকে বাইদেউ কওকচোন, সূৰ্যটো আমাৰ পৃথিৱীৰ পৰা কিমান দূৰৈত আছে? সূৰ্যটো আমাৰ পৰা বহু দূৰতেই আছে। সূৰ্যৰ পৰা আমাৰ দূৰত্ব 0.00001581 আলোকবৰ্ষ বা লাইট ইয়েৰ। এতিয়া তুমি হয়তো ভাবিছা, তুমি মোক সুধিলা দূৰত্ব আৰু মই উত্তৰটো দিলোঁ বৰ্ষ, তাৰমানে বছৰ। এতিয়া আমি জানো ছেকেণ্ড, মিনিট, ঘণ্টা, বছৰ, এই সকলোবোৰ হৈছে সময়ৰ একক। কিন্তু এই আলোকবৰ্ষ সময়ৰ একক নহয়, কাৰণ আলোকবৰ্ষৰ সংজ্ঞাটো হৈছে পোহৰে মহাশূন্যত প্ৰতি এবছৰত যিমান দূৰত্ব অতিক্ৰম কৰিব পাৰে সেই দূৰত্বই হৈছে এক আলোকবৰ্ষ। এতিয়া আমি জানো পোহৰে প্ৰতি ছেকেণ্ডত 3×10⁻৮ মিটাৰ দূৰত্ব অতিক্ৰম কৰে, অৰ্থাৎ এইখিনিকে আমি সেই দূৰত্বখিনিক গতিকে কোৱা হয় এক আলোক ছেকেণ্ড। গতিকে সেই হিচাপে যদি আমি মিনিটত কিমান যাব
ঘণ্টাত কিমান যাব আৰু তাৰ পিছত বছৰত কিমান যাব উলাও তেতিয়া এক আলোক বৰ্ষ হৈছে 9.46 × 10^12 কিলোমিটাৰ অৰ্থাৎ 9.46 আৰু তাতে তুমি 12 দিয়া সিমান কিলোমিটাৰ সেই হিচাপে হিচাপ কৰি চালে আমাৰ পৰা সূৰ্যৰ দূৰত্ব কিলোমিটাৰ হিচাপত 149.6 নিযুত কিলোমিটাৰ হয় বাৰু বাইদেউ কওকচোন ধৰক ৰাতিপুৱা সূৰ্য দৰ্শনে আমাক যিদৰে আপ্লুত কৰে সেউজ পাহাৰ গছ গছনিয়ে কৰে গতিকে সূৰ্যৰ পোহৰক বা সূৰ্যৰ শক্তিক আমি সেউজ শক্তি বা অথবা নিৰ্মল শক্তি বুলিও কওঁ কিয় কওঁ বাৰু ইয়াৰ উত্তৰ মই তোমাক ক'ব লাগিব এই ধৰণে যি শক্তি আহৰণ কৰোঁতে ব্যৱহাৰ কৰোঁতে আমাৰ পাৰিপাৰ্শ্বিকতা তথা শৰীৰৰ ওপৰত কোনো বিৰূপ প্ৰভাৱ নপৰে তেনে শক্তিকে সেউজ শক্তি বোলা হয় সৌৰ শক্তিৰ পৰা আমি বিদ্যুৎ শক্তি পাব পাৰোঁ গতিকে সেয়া হৈছে সেউজ শক্তি কাৰণ যি ব্যৱস্থাৰ দ্বাৰা এই সৌৰ শক্তিৰ পৰা বিদ্যুৎ শক্তি আহৰণ কৰা হয় সেই ব্যৱস্থাই পাৰিপাৰ্শ্বিকতাৰ ওপৰত ঋণাত্মক প্ৰভাৱ নেপেলায় বতাহৰ পৰা জলবিদ্যুৎ উৎসৰ পৰা আমি যি বিদ্যুৎ শক্তি পাওঁ সেই আটাইবোৰেই হৈছে সেউজ শক্তি গতিকে তুমি নিশ্চয় অনুমান কৰিব পাৰিছা কোনবোৰ শক্তি সেউজ শক্তি নহয় আমি যেতিয়া কেৰাচিনৰ চাকি এটা জ্বলাওঁ বা কেৰাচিনৰ ষ্ট'ভ এটা জ্বলাওঁ বা পেট্ৰলৰ পৰা যেতিয়া আমাৰ গাড়ী মটৰ চলে তেতিয়া এই ব্যৱস্থাটোত বায়ুমণ্ডললৈ কাৰ্বন নিৰ্গত হয় আৰু ই বায়ুমণ্ডল দূষিত কৰে গতিকে এনেবোৰ শক্তি হৈছে অৰ্থাৎ আমি জীৱাশ্মৰ পৰা যিবোৰ শক্তি পাওঁ সেই শক্তিবোৰ হৈছে সেউজ শক্তি নহয় তেতিয়াহ'লে বাইদেউ চমুকৈ আমি ক'ব পাৰোঁ যে যিবোৰ শক্তি আমি পেট্ৰল খাৰুৱা তেল বা ভূপৃষ্ঠত থকা কয়লা কেৰাচিন তেল ইত্যাদিৰ পৰা পাওঁ সেয়া সেউজ শক্তি নহয় আৰু এই শক্তি আমাৰ মানৱ জাতিৰ কাৰণে হানিকাৰকো হয় নিশ্চয় হয় বাইদেউ সেউজ শক্তিৰ কথা ওলাল যেতিয়া আন এটা প্ৰশ্ন মোৰ মনলৈ আহিছে আজিকালি গ্ৰীণ হাউচ এফেক্ট অথবা গ্ৰীণ হাউচ বুলি এই দুটা নামাকৰণ আমি সঘনাই শুনা পাওঁ গতিকে অলপ বহলাই ক'ব নেকি গ্ৰীণ হাউচ বা সেউজ ঘৰ ইয়াক গ্লাছ হাউচ বুলি কোৱা হয় বা কাঁচ ঘৰ বা হট হাউচ বুলি কোৱা হয় ই হৈছে এক বন্ধ আৱেষ্টনী যাৰ কাষৰ বেৰ আৰু উপৰিভাগ স্বচ্ছ পদাৰ্থ অৰ্থাৎ কাঁচেৰে তৈয়াৰী যাৰ মাজেদি সূৰ্যৰ কিৰণ সহজে আহিব পাৰে এই আৱেষ্টনীৰ অৱয়ব একেবাৰে সৰুও হ'ব পাৰে তাৰ পৰা গৈ পেলাই একেবাৰে ডাঙৰ কোঠা এটাৰ সমানো হ'ব পাৰে শস্য ফল মূল ফুল গছে উপযুক্তভাৱে বাঢ়িবলৈ গোটেই বছৰটো জুৰি এক উপযুক্ত পৰিৱেশ লাগে যেনে উষ্ণতা তাপ বায়ুৰ জলীয় বাষ্প আদি লাগে আৰু বিভিন্ন প্ৰজাতিৰ উদ্ভিদৰ কাৰণে এই উষ্ণতা বা জলীয় বাষ্পৰ পৰিমাণ বা তাপ এই আটাইবোৰ বিভিন্ন ধৰণৰ হয় এই সেউজ ঘৰত উষ্ণতা বায়ুৰ জলীয় বাষ্পৰ পৰিমাণ আদি যন্ত্ৰৰ সহায়ত নিয়ন্ত্ৰণ কৰি অনুকূল পৰিৱেশ কৃত্ৰিমভাৱে গঢ়ি তোলা হয় সূৰ্যৰ পৰা আহৰণ কৰা তাপ আৰু পোহৰ শক্তিয়ে হৈছে অৰ্থাৎ সেউজ শক্তিয়ে হৈছে এই সেউজ গৃহৰ মূল শক্তি এইখিনিতে বাৰু তোমাক মই মোৰ এটা ব্যক্তিগত অভিজ্ঞতাৰ কথা ক'বলৈ খুজিছোঁ প্ৰতি বছৰে সাধাৰণতে অক্টোবৰ মাহত বিভিন্ন ধৰণৰ ৰংচঙীয়া ফুলবোৰ আমাৰ ইয়াত লগোৱা হয় সেইদৰে এবিধ বিশেষ ফুল হৈছে পিটনীয়া ফুল যাক অলপ কম উষ্ণতা লাগে ঠাণ্ডা দিনত বেছি ধুনীয়া হয় এতিয়া যোৱা বছৰলৈকে সেই ফুলবোৰ সাধাৰণতে অক্টোবৰ মাহত লগোৱা হৈছিল আৰু দিনটো সূৰ্যৰ একেবাৰে কোমল পোহৰ বা ৰ'দ পায় গতিকে আকৌ ফুলখিনিক গছখিনিক উপযুক্তভাৱে বাঢ়িবলৈ ৰ'দো লাগে গতিকে টাবত ৰুলে কি হয় টাববোৰ গোটেই দিনটো ইফালৰ পৰা সিফাললৈ লৈ যাব লগা হয় মানে সূৰ্য যেনেকৈ ঘূৰে যাতে টাবখিনি ভালকৈ পায় সূৰ্যৰ পোহৰটো ভালকৈ পায় আৰু সেইমতে লহপহকৈ বাঢ়ি প্ৰায় ডিচেম্বৰ মাহত অক্টোবৰত যদি ফুলখিনি গছখিনি ৰোৱা হয়
তেতিয়া হলে 45 দিন মানৰ পিছতে ধুনিয়াকে ফুল ফুলে কিন্তু এবাৰ মই নিজৰ অভিজ্ঞতাৰ পৰা দেখিছো এবাৰ নৱেম্বৰ মাহত ৰুলো কিন্তু এতিয়া লৈকে গছবোৰ ভালকে বাঢ়িবই পৰা নাই কাৰণ দিনত ইমান বেছি সূৰ্যৰ পোহৰ বা তাপ পাইছে গতিকে তাপবিলাকটো ঘূৰাই ফুৰাব লগা হোৱাই নাই আৰু গছবিলাকো মানে বিশেষ ডাঙৰেই হোৱা নাই গতিকে ভাবিছোঁ এই সৰু সৰু গছবিলাককো অকণমানি অকণমানি এটা কাঁচঘৰ বা সেউজ গৃহৰ আৱশ্যক হৈছে এতিয়া তোমাৰ দ্বিতীয় প্ৰশ্নটোলৈ আহোঁ সেইটো হৈছে গ্ৰীণ হাউচ ইফেক্ট অৰ্থাৎ সেউজ গৃহ প্ৰভাৱ এই প্ৰভাৱ হৈছে এক পদ্ধতি যাৰ দ্বাৰা এটা গ্ৰহৰ বায়ুমণ্ডলৰ পৰা অহা বিকিৰণে গ্ৰহটোৰ পৃষ্ঠভাগৰ উষ্ণতা স্বাভাৱিক উষ্ণতাতকৈ বৃদ্ধি কৰে স্বাভাৱিক উষ্ণতা হৈছে গ্ৰহটোৰ বায়ুমণ্ডল নাথাকিলে সূৰ্যৰ ৰশ্মিয়ে গ্ৰহটোৰ পৃষ্ঠভাগত যি উষ্ণতা প্ৰদান কৰে গ্ৰহটোৰ বায়ুমণ্ডলত যদি অতি সক্ৰিয় গেছ অৰ্থাৎ গ্ৰীণ হাউচ গেছ থাকে তেন্তে বায়ুমণ্ডলে চৌদিশে শক্তি বিকিৰণ কৰে ইয়াৰে গ্ৰহটোৰ পৃষ্ঠভাগলৈ যোৱা অংশই পৃষ্ঠভাগৰ উষ্ণতা বৃদ্ধি কৰে এই প্ৰভাৱৰ মাত্ৰা বায়ুমণ্ডলৰ উষ্ণতা আৰু বায়ুমণ্ডলত সক্ৰিয় গেছৰ পৰিমাণৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া আহোঁ পৃথিৱীৰ ক্ষেত্ৰত কি হয় পৃথিৱীৰ বায়ুমণ্ডল সূৰ্যৰ পৰা অহা বিকিৰণ আৰু ভূপৃষ্ঠৰ পৰা অহা তাপৰ ফলত গৰম হয় বায়ুত থকা গ্ৰীণ হাউচ গেছে বিকিৰণ কৰা শক্তিয়ে ভূপৃষ্ঠ গৰম কৰে এই প্ৰাকৃতিক সেউজঘৰ প্ৰভাৱ জীৱকুল আৰু উদ্ভিদৰ বাবে অনুকূল কিন্তু মানৱ জাতিৰ কিছুমান ধ্বংসকাৰী কাৰ্যৰ বাবে যেনে ধৰা গছ গছনি কাটি বনাঞ্চল ধ্বংস কৰিছে কল কাৰখানা গাড়ী মটৰৰ ধোঁৱাৰ প্ৰদূষণৰ ফলত প্ৰাকৃতিক গ্ৰীণ হাউচ ইফেক্টতকৈ ভূমিভাগৰ উষ্ণতা বহু বৃদ্ধি হৈ পৰিছে ইয়াৰ ফলতে গোলকীয় উষ্ণতা বৃদ্ধিৰ দৰে অতি চিন্তনীয় সমস্যাৰ সৃষ্টি হৈছে আৰু বাইদেউ সৌৰ শক্তিক আন এটা নামকৰণো কৰা হৈছে নবীকৰণ শক্তি ইয়াৰ তাৎপৰ্যটো অলপ বহলাই ক'ব নেকি সৌৰ শক্তিক নবীকৰণ শক্তি বা ৰিনিউৱেবল এনাৰ্জি বুলিও কোৱা হৈছে কাৰণ সূৰ্যৰ পৰা পোৱা শক্তি আমি অনন্ত সময়লৈ পাই থাকিব পৰা যাব ভূগৰ্ভত সঞ্চিত হৈ থকা কয়লা প্ৰাকৃতিক গেছ তেল আৰু ইউৰেনিয়ামৰ পৰা পোৱা শক্তিক কোৱা হয় নবীকৰণ কৰিব নোৱাৰা শক্তি অৰ্থাৎ নন ৰিনিউৱেবল এনাৰ্জি কাৰণ এই সঞ্চিত ভাণ্ডাৰৰ এদিন পৰিসমাপ্তি ঘটিব অৰ্থাৎ ইয়াক আমি পুনৰ পুনৰ ব্যৱহাৰ কৰি থাকিব নোৱাৰোঁ এইখিনিতে তোমাক জনাওঁ যে পৃথিৱীৰ ভূপৃষ্ঠত এবছৰত সূৰ্যৰ পৰা যিমান শক্তি আপতিত হয় সেই শক্তি ভূগৰ্ভত সঞ্চিত হৈ থকা কয়লা তেল ইউৰেনিয়াম এই সকলোবোৰৰ যিখিনি শক্তি সেই শক্তিৰ প্ৰায় দুগুণ গতিকে অনুমান কৰিব পাৰি চাই সূৰ্যৰ পৰা আমি কিমান শক্তি পাওঁ হয় এতিয়া প্ৰশ্ন হ'ল সূৰ্যৰ পৰা পৃথিৱী অভিমুখে অহা শক্তি আটাইখিনি শক্তিয়ে ভূপৃষ্ঠভাগত পৰেনে নহয় আটাইখিনিয়ে ভূপৃষ্ঠত নপৰেহি কাৰণ কিয় পৃথিৱীৰ বায়ুমণ্ডলত আপতিত সৌৰ শক্তিৰ 30% প্ৰতিফলিত হৈ উভতি যায় বাকীখিনি ডাৱৰ সাগৰ মহাসাগৰ নদ নদী পানীভাগে শোষণ কৰে আৰু এইদৰে শোষণ কৰা সূৰ্যৰ পৰা পোৱা তাপ শক্তিৰ ফলত সেই পানীভাগ বাষ্প হৈ ওপৰলৈ উৰি যায় আৰু তাৰ লগতে এই জলীয় ভাৱযুক্ত গৰম বায়ু বহু ওপৰলৈ প্ৰবাহিত হৈ যায় ওপৰৰ কম উষ্ণতাৰ পৰিৱেশত এই জলীয় বাষ্প ঘনীভূত হৈ বৰষুণৰ আকাৰে পৃথিৱীৰ চৌদিশে পৰেহি গতিকে চোৱাচোন আমাৰ পৃথিৱীৰ কিছু কিছু অঞ্চলত থকা পানীভাগ সূৰ্যই কিদৰে গোটেই পৃথিৱীতে চাৰিওপিনে সিঁচৰিত কৰি আমাৰ পৃথিৱীখন শস্য চামলা কৰি তুলিছে বাইদেউ আপুনি অলপ আগতে ক'লে যে সূৰ্যৰ পৰা এবছৰত ভূপৃষ্ঠত আপতিত শক্তি পৃথিৱীৰ মুঠ সঞ্চিত শক্তিৰ প্ৰায় দুগুণ গতিকে সূৰ্যৰ পৰা আমি অজস্ৰ শক্তি পাই আহিছোঁ এই শক্তি আমি কিদৰে কাপত খটুৱাইছোঁ বা খটাব পাৰিছোঁ কাৰণ সূৰ্যই এই শক্তি বিনামূলীয়াকৈ পৃথিৱীক দি আহিছে
গতিকে আমি মানৱ জাতিও অতি নিষ্ঠাৰে একানপতীয়া চেষ্টাৰে এই শক্তিৰ সৎ ব্যৱহাৰ কৰা উচিত। গতিকে ক'বনে মানৱ জাতিয়েনো এই ক্ষেত্ৰত কিদৰে আগভাগ লৈছে? মানৱ জাতিও এই ক্ষেত্ৰত পূৰ্ণগতিত আগবাঢ়িছে। আধুনিক যুগত বিজ্ঞানসন্মতভাৱে শৃংখলাবদ্ধভাৱে সৌৰ শক্তি ব্যৱহাৰ কৰিছে আৰু আদিমকালত জ্ঞাতে অজ্ঞাতে, অৰ্থাৎ আদিমকালত মানুহে শিলে শিলে ঘঁহাই জুই ধৰি সেই জুইত আকৌ শুকান গছপাত দি জুইকুৰা ডাঙৰকৈ ধৰি তাতেই বনৰীয়া জীৱ জন্তুৰ মাংস পুৰি খাইছিল। গতিকে এই ক্ষেত্ৰত গছ গছনিৰ জন্ম বা গছ গছনি ডাঙৰ দীঘল হওঁতে সূৰ্যৰ তাপ আৰু পোহৰ শক্তিয়ে পাইছিল। ঠিক সেইদৰে যেতিয়া মানুহে গছৰ বাকলি এৰি কাপোৰ কানি বৈ পিন্ধিবলৈ শিকিলে তেতিয়া সেই কাপোৰ কানি ধুই মেলি সূৰ্যৰ তাপতে ৰ'দতে শুকুৱায়। গতিকে এই ক্ষেত্ৰতো সূৰ্যৰ শক্তি তাপ শক্তিকেই ব্যৱহাৰ কৰিছে। অতীজৰে পৰা মানুহে যেতিয়া বাসগৃহ নিৰ্মাণ কৰি থাকিবলৈ শিকিলে তেতিয়াৰ পৰাই তেওঁলোকে ঘৰ দুৱাৰবোৰ নিৰ্মাণ কৰোঁতে এইটো কথাৰ ওপৰত বেছি গুৰুত্ব দিছিল যাতে ঘৰত সূৰ্যৰ পোহৰ আৰু তাপ আটাইকেইটা কোঠালিতে গা ধোৱা ঘৰ বা অন্যান্য কোঠালিবিলাকত যাতে সুন্দৰকৈ পৰে। এই ক্ষেত্ৰত পোনপ্ৰথমে গ্ৰীক আৰু চীনাসকলে ঘৰ দুৱাৰ নিৰ্মাণত এই বিষয়ে বিশেষ চিন্তা চৰ্চা আৰম্ভ কৰিলে। তেওঁলোকে ঘৰবোৰ দক্ষিণৰ পিনে মুখ কৰি বনালে যাতে গোটেই দিনটো আটাইকেইটা কোঠালিতে প্ৰায় সম পৰিমাণে সূৰ্যৰ পোহৰ আৰু তাপ পাব পাৰি। আৰু বৰ্তমান আধুনিক যুগত ইয়াকে কোৱা হয় ছ'লাৰ আৰ্কিটেকচাৰ। এই ছ'লাৰ আৰ্কিটেকচাৰ দুই প্ৰকাৰৰ, এক প্ৰকাৰ হৈছে পেছিভ আৰু আন প্ৰকাৰ এক্টিভ। পেছিভ ছ'লাৰ আৰ্কিটেকচাৰৰ বৈশিষ্ট্য হ'ল ঘৰৰ কোঠালিসমূহৰ চানেকী এনেকুৱাভাৱে নিৰ্মাণ কৰা হয় বা এনেকুৱাভাৱে প্ৰস্তুত কৰা হয় যাতে আটাইকেইটা কোঠালিতে উপযুক্ত তাপ পোহৰ পৰে। ঘৰৰ ওপৰৰ শ্বেডিং আৰু থাৰ্মেল মাছ ইয়াৰ ওপৰতো গুৰুত্ব দিয়া হয়। থাৰ্মেল মাছ হৈছে এনেকুৱা ধৰণৰ পদাৰ্থবোৰ যিবিলাকে সূৰ্যৰ তাপ শোষণ কৰিব পাৰে, যেনে কংক্ৰিট, শিল বা পানীকো তুমি থাৰ্মেল মাছ বুলি ক'ব পাৰা। এই বৈশিষ্ট্যসমূহ যদি স্থানীয় বতৰ আৰু পৰিৱেশৰ অনুকূলে গঢ়ি তোলা হয় তেতিয়া ঘৰটো পোহৰ আৰু উষ্ণতাৰ সুন্দৰ অনুনাদেৰে এক আৰামদায়ক বাসস্থান হৈ পৰে। বৰ্তমান কম্পিউটাৰ মডেলিঙৰ সহায়ত উপযুক্ত পোহৰ তাপ আৰু বায়ু চলাচল ব্যৱস্থা সমৃদ্ধ বাসস্থানৰ আৰ্হি প্ৰস্তুত কৰিব পাৰি। এক্টিভ ছ'লাৰ আৰ্কিটেকচাৰত পাম্প, ফেন, এচি বা উপযুক্ত খিৰিকীৰ সহায়ত পোহৰ তাপ আদিৰ উপযুক্ত পৰিৱেশেৰে বাসস্থান নিৰ্মাণ কৰিব পাৰি। এতিয়া আহোঁ এইখিনিলৈকে, অলপ আদিমকালত বা আগতে মানুহে কিদৰে কৰিছিল সেই কিছু কথা তোমাক ক'লোঁ। এতিয়া আহোঁ আজিৰ এই বিজ্ঞানৰ যুগত আমি কিদৰে সৌৰ শক্তি ব্যৱহাৰ কৰিছোঁ। প্ৰথমতেই আহোঁ সৌৰচালিত গৰম পানী ব্যৱস্থা, ছ'লাৰ ৱাটাৰ হিটিং ছিষ্টেম। এই ব্যৱস্থাত পানী তপতাবলৈ সৌৰ শক্তি ব্যৱহাৰ কৰা হয়। চীন দেশ, ইজৰাইল আদিত ঘৰুৱা কাৰ্যৰ বাবে আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ, কানাডা, অষ্ট্ৰেলিয়া আদি দেশত চুইমিং পুলৰ বাবে এই ব্যৱস্থা বিস্তৰভাৱে ব্যৱহৃত হৈছে। আমাৰ দেশৰো বিভিন্ন প্ৰদেশত শিল্প উদ্যোগ, চিকিৎসালয়, হোটেল আদিত এনেদৰে সৌৰচালিত গৰম পানীৰ ব্যৱস্থা কৰা হৈছে। দ্বিতীয়তে আহোঁ সৌৰ কুকাৰ বা ছ'লাৰ কুকাৰ। গতিকে নামটোৰ পৰাই গম পাইছা কুকাৰ যেতিয়া ইয়াত ৰন্ধন কাৰ্য হয় আৰু সৌৰ যেতিয়া ইয়াতে সৌৰ শক্তি ব্যৱহাৰ কৰে, সূৰ্যৰ তাপ শক্তি ব্যৱহাৰ কৰা হয়। গতিকে সৌৰ কুকাৰ হৈছে এক সঁজুলি যাৰ দ্বাৰা সৌৰ শক্তিক ৰন্ধন কাৰ্যত ব্যৱহাৰ কৰিব পাৰি। সাধাৰণভাৱে ৰন্ধন কাৰ্য কৰিবলৈ এই কুকাৰ উপযুক্ত। উপযুক্ত সূৰ্যৰশ্মিৰ সহায়ত প্ৰায় এক দুই ঘণ্টাৰ ভিতৰতে সাধাৰণ ৰন্ধন কাৰ্য
এই কুকাৰৰ সহায়ত কৰিব পাৰি। গতিকে বিদ্যুত ইয়াতে বিদ্যুতৰ কোনো প্ৰয়োজনেই নাই, গতিকে বিদ্যুতৰ খৰচো ৰাহি হ'ল। এতিয়া হয়তো তুমি জানিব বিচাৰিছা এই কুকাৰৰ কাৰ্যপ্ৰণালীৰ মূল কথা। গতিকে কাৰ্যপ্ৰণালীৰ মূল কথা হৈছে এনেধৰণৰ, ইয়াত এখন ডাঙৰ আইনা বা ধাতুৰ প্ৰতিফলকৰ সহায়ত সূৰ্যৰশ্মি ৰান্ধিবলগীয়া সৰু পাত্ৰৰ ওপৰত ঘনীভূত কৰা হয়। তাৰ ফলত খুব কম ঠাইত বহুতো তাপ উৎপন্ন হয়, গতিকে তাত যদি তুমি খাদ্যবস্তু ৰাখা ৰান্ধিব লগা সেইখিনি উপযুক্ত তাপ পায়। এই কুকাৰ বিভিন্ন ধৰণৰ হয়। এক হৈছে বাকচৰ আকাৰৰ, ইয়াত এখন ধাতুৰ ট্ৰে, ট্ৰেৰ ওপৰত কাঁচৰ ঢাকনি আৰু এখন প্ৰতিফলকো থাকে। ট্ৰেৰ চৌকাষ আৰু তলেৰে তাপ ওলাই যাব নোৱাৰে আৰু ৰান্ধিব লগা বস্তুখিনি, খাদ্য সামগ্ৰীখিনি চাৰিটা পাত্ৰত ৰখা হয় আৰু পাত্ৰ আৰু ট্ৰেখনত ক'লা ৰং দিয়া হয় যাতে সূৰ্যৰশ্মিৰ প্ৰায় আটাইখিনিয়ে শোষণ কৰিব পাৰে, ফলত তাপ উৎপন্ন বেছি হয়। কিন্তু বাৰিষা কাল আৰু ডাৱৰীয়া বতৰৰ বাহিৰে গোটেই বছৰে ইয়াক ব্যৱহাৰ কৰিব পাৰি। অৱশ্যে তুমি যদি ভাবিছা বোলে শুকান ৰুটি বনাওঁ বা মাছ অকণমান খুব ধুনীয়াকৈ ভাজো, তেতিয়াহ'লে কিন্তু এনে কুকাৰত তুমি নোৱাৰিবা। এনে কুকাৰৰ খৰচো বিশেষ নহয়। ঘৰুৱা ৰন্ধনত ব্যৱহাৰ কৰিব পৰা সৌৰ কুকাৰৰ দাম ধৰা 1500 টকাৰ পৰা 6000 টকাৰ ভিতৰত হয়। আৰু সাধাৰণ অৱয়বৰ এনে এটা কুকাৰৰ সহায়েৰে 4-5 জনীয়া এটা সৰু পৰিয়ালৰ দুয়োবেলাৰ ৰন্ধন কাৰ্য অতি সুন্দৰকৈ তুমি কৰিব পাৰা। আৰু যদি তুমি খুব ভালদৰে এনে কুকাৰ যত্ন সহকাৰে তুমি ব্যৱহাৰ কৰা, তেতিয়াহ'লে প্ৰায় 15-20 বছৰলৈ তুমি ব্যৱহাৰ কৰি থাকিব পাৰিবা। আৰু এইখিনিতে অকল মই ঘৰুৱা ৰন্ধন কাৰ্যৰ কথাই ক'লোঁ, কিন্তু সীমিত পৰিয়ালৰ বাহিৰেও তুমি যদি কেইবা হাজাৰ লোকৰ খাদ্যবস্তু প্ৰস্তুত কৰিবলৈ বিচাৰা, তেতিয়াও এনেধৰণৰ কুকাৰৰ সহায়ত তুমি কৰিব পাৰিবা। কিন্তু সেই কুকাৰৰ গঠন প্ৰণালী অলপ বেলেগ ধৰণৰ। তাত এখন বৃহৎ পেৰাবলিক প্ৰতিফলকৰ সহায়ত সূৰ্যৰশ্মি প্ৰতিফলকৰ নাভিকেন্দ্ৰত ফ'কাছ কৰি খাদ্যৰ ওপৰত প্ৰত্যক্ষভাৱে তাপ দিয়া হয়, বা সেই নাভিকেন্দ্ৰত যদি পানী ৰখা হয় সেই পানী বাষ্প কৰি বিশেষ পাইপেৰে সেই পানীৰ বাষ্প অন্য এঠাইলৈ লৈ গৈ খাদ্যবস্তু গৰম কৰি প্ৰস্তুত কৰিব পাৰি। মহাৰাষ্ট্ৰৰ শিৰদিত থকা সাইবাবা মন্দিৰৰ প্ৰাংগণত পৃথিৱীৰ ভিতৰত এনেধৰণৰ এক বৃহৎ সৌৰ কুকাৰৰ সঁজুলি স্থাপন কৰা হৈছে। ইয়াত সৌৰ শক্তিৰ সহায়ত পানী ভাপ কৰি সেই ভাপ পাইপেৰে লৈ গৈ খাদ্যবস্তু গৰম কৰা হয় এই মন্দিৰত। এনেদৰে ভাপেৰে ৰন্ধা খাদ্য, অৱশ্যে লগতে LPGত বনোৱা LPGৰো সুবিধা লোৱা হৈছে, এই দুই ধৰণৰ সুবিধাৰে তাত খাদ্য প্ৰস্তুত কৰি প্ৰায় 50,000 জন ভক্তক দিনো আপ্যায়িত কৰা হয়। আৰু ফলত এই ইয়াত যিহেতু আমি বিনা, তুমি আগতেই কৈছা আমি বিনামূলীয়াকৈ পোৱা সৌৰ শক্তিয়ে ব্যৱহাৰ কৰা হৈছে, গতিকে এই ব্যৱস্থাৰ ফলত দিনো প্ৰায় 10,500 টকাৰ ৰন্ধন গেছ ৰাহি হৈছে। আৰু লগতে প্ৰতি বছৰে প্ৰায় 1952 টন কাৰ্বন ডাই অক্সাইড গেছ বায়ুমণ্ডলত নিৰ্গত হোৱাৰ পৰা বাধা প্ৰদান কৰা হৈছে।